নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ চেনেল অল্ড টিপছ আছামলৈ আপোনালোকক স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল মোৰ এই আহিবলগীয়া ভিডিঅ'বোৰ পাবৰ বাবে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলাইকণটো টিপি দিব যাতে মই আপলোড কৰা ভিডিঅ'বোৰ আপোনাৰ মোবাইলত ন'টিফিকেশ্যনৰ যোগেদি পাই গৈ থাকে বন্ধু বান্ধৱীসকল আজি মই কথা পাতিম ৰাতিপুৱা উঠি প্ৰথমে কোনখন ভৰি মাটিত পেলাব লাগে বন্ধুসকল ৰাতিপুৱা শোৱাৰ পৰা উঠি মাটিত পেলাওক এই ভৰি আপোনাৰ ভৱিষ্যত হ'ব সলনি গতিকে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক আমি প্ৰথমে ভিডিঅ'টো আৰম্ভ কৰি লওঁ বন্ধুসকল যেতিয়া আমি টোপনিৰ পৰা উঠোঁ সেই সময়ত আমি নতুন সপোন আৰু নতুন আশা উদ্দীপনা লৈ উঠো বন্ধুসকল আমি প্ৰত্যেকেই বিচাৰোঁ যে আমাৰ সপোনবোৰ যেন বাস্তৱত পৰিণত হয় বন্ধুসকল কোৱা হয় যদি আৰম্ভণি ভাল হয় তেন্তে শেষো ভাল হয় যদিহে আৰম্ভণি বা শেষ এই দুয়োটাই ভাল হয় তেন্তে সকলোৱে ভাল হয় গতিকে পুৱাৰ আৰম্ভণি ভালদৰে কৰা উচিত যাতে আমি প্ৰত্যেকটি কাৰ্যতেই সফলতা পাব পাৰোঁ বন্ধুসকল হিন্দু শাস্ত্ৰ অনুসাৰে পুৱা উঠি এনে কিছু কাম আছে যাক অৱশ্যেই কৰা উচিত সেয়েহে যদি আপুনি ভৱিষ্যতে সলনি কৰিব বিচাৰে বা নিজকে সলনি কৰিব বিচাৰে তেন্তে এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাব শাস্ত্ৰত হাত আৰু ভুৰি দুয়োটাই গুৰুত্বপূৰ্ণ কাৰণ হাত আৰু ভুৰি সাধাৰণতে কাৰ্য আপোনাৰ বিশেষ কিছু সলনি কৰিব বিচাৰে গতিকে পুৱাৰ আগত সোনকালে উঠি এই কাৰ্য কৰিব লাগে পুৱাই উঠি প্ৰথমে হাতৰ তলুৱা চাব লাগে কোৱা হয় মানুহৰ হাতৰ তলুৱাৰ ওপৰত মা লক্ষ্মী মধ্যভাগত দেৱী সৰস্বতী আৰু হাতৰ তলুৱা তলৰ ফালে গোবিন্দই অৱস্থান কৰে সেয়েহে যদি ৰাতিপুৱা উঠিয়ে প্ৰথমে নিজৰ হাত তলুৱা ফালে চায় তেন্তে মা লক্ষ্মী আৰু দেৱী সৰস্বতী আশীৰ্বাদ পোৱাৰ উপৰিও সকলো দেৱ দেৱীৰ আশীৰ্বাদ লাভ কৰিব পাৰিব ফলত গোটেই দিনটো বহুতো সুন্দৰভাৱে পাৰ হ'ব আৰু সকলো কাৰ্যতে সফলতা বৃদ্ধি পায় ঠিক সেইদৰে মাটিত ভৰি পেলোৱাটো এনে কিছু নিয়ম মানি চলা উচিত যদি বাৰৰ হিচাপত ধৰা হয় শনিবাৰ ৰবিবাৰ আৰু মঙ্গলবাৰ আৰু বৃহস্পতিবাৰ হয় তেন্তে ৰাতিপুৱা উঠি প্ৰথমে মাটিত সু ভৰি পেলোৱা উচিত যদিহে সোমবাৰ বুধবাৰ আৰু শুক্ৰবাৰ হয় তেন্তে বাওঁ ভৰি প্ৰথমে পেলাব এনে কৰিলে ধৈৰ্য মাৰ কৃপাত আপোনাৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব আৰু আপোনাৰ জীৱনলৈ আহিব উন্নতি বন্ধু বান্ধৱীসকল মোৰ ভিডিঅ'টো চাই কেনে পালে যদি ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আজিলৈ ইমানকে কৈ মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ ধন্যবাদ